কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে আমাক জ্ঞান দিছে ভাগৱতৰ মাধ্যমেৰে। সেই সৰ্বজনসকল শুনা, সমস্ত নামতে অৰ্পণ কৰা, তনু মন সকলো নামত অৰ্পণ কৰা, কাৰণ হৰিনামেহে এই জগতত একমাত্ৰ সাৰ বস্তু। কৈছে যেতিয়া আমাৰ প্ৰাণ যাওঁ যাওঁ অৱস্থা, সেইখিনি সময়ত একো আশা কৰিবৰ দৰকাৰ নাই, একমাত্ৰ ঈশ্বৰক আমি চিন্তা কৰিব লাগে। সেইটোৱে অন্তিম অভিলাষ হ'ব লাগে প্ৰভু, মৃত্যুৰ সময়ত যাতে তোমাক এবাৰ দৰ্শন পাওঁ, তোমাৰ নাম যাতে মোৰ মুখত আহে, এইবুলি প্ৰভুক ভক্তি কৰিব লাগে। কৈছে যদি ভকতি নকৰোঁ আকৌ পুনৰ মনুষ্য জনম আশা কদাপি নকৰিবা বুলি কৈছে। মনুষ্য জনম এবাৰে পায়, কিন্তু যদি মনুষ্য জনম পাই প্ৰভুক ভকতি কৰে, একান্ত ভক্তি কৰে, কামনা বাসনা ত্যাগ কৰি, কৃষ্ণগুৰু ঈশ্বৰে আকৌ কৈছে সেইজনক আকৌ পিছৰ জনমত শ্ৰীমন্তৰ ঘৰত জন্ম দিয়ে বুলি কৈছে। কিন্তু তাকেই নকৰি যদি আমি কামনা বাসনা পুত্ৰ ভাৰ্যাৰ লগত এই ভাবি প্ৰাণ ত্যাগ কৰোঁ, তেনেহ'লে আকৌ আমি মনুষ্য জনম আশা কৰিব নোৱাৰোঁ, কদাপি নহয় বুলি কৈছে। আৰু কৈছে স্বামী ভাৰ্যা পুত্ৰ ধন সকলোবিলাক খন্তেকীয়া ঈশ্বৰৰ আত্মা। কোনে কেনেকৈ লীলা কৰিবৰ কাৰণে প্ৰভুৱে কৰ্মৰ ফলত আমাৰ এই সংসাৰলৈ পঠিয়াই দিছে, একমাত্ৰ কৃষ্ণগুৰু প্ৰভু ঈশ্বৰেহে জানে, কোনেও নাজানে। আৰু অন্তিম সময়ত মৃত্যুৰ সময়ত কোনো কাৰো লগত নাযায়, সেইকাৰণে কৈছে ভকতিহে মহাধন, ভকতিহে আমাৰ মৃত্যুৰ সংগ দিয়ে, পৰলোকতো এই ভক্তিৰ দ্বাৰাইহে তেওঁ সেই কৰ্মফলৰ দ্বাৰা তেওঁ ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুক লাভ কৰিব পাৰে। সেইকাৰণে মৰণটো লগত যায়। সেইকাৰণে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে যেতিয়া এই ধৰাৰ বুকলৈ আমাক পঠিয়াই দিয়ে, লগততো একো লৈ যাব নোৱাৰোঁ, যদি ভকতি নকৰোঁ সেই ভকতি মহাধনো আমাৰ লগত নাযায়, একো নিব নোৱাৰোঁ, কিন্তু আমি কিছুমান দি থৈ যাব পাৰোঁ সংসাৰত। কি দি থৈ যাব পাৰোঁ? আমি কৃষ্ণগুৰু প্ৰভুৰ কৃপা যি জীৱশ্ৰেষ্ঠ মনুষ্য জনম পালোঁ, এই মনুষ্য জনম পাই সংসাৰত আহি ঈশ্বৰ কৰ্ম কৰি সমস্ত ত্যাগ কৰি আনৰ যি মংগলৰ কাৰণে, জগত কল্যাণৰ কাৰণে কৰ্ম কৰিলোঁ, সেই কৰ্মৰ দ্বাৰা, সেই ত্যাগৰ দ্বাৰা কিন্তু আপোনাক জগতৰ লোকে মৰিও অমৰ কৰি ৰাখিব, আপোনাৰ ত্যাগৰ মহত্ব জয়গান জগতে গাই থাকিব। তেনেকৈ আজি সেই ত্যাগৰ বলতে মহামহামহিষীসকলে মৰিও অমৰ হৈ সকলোৰ হৃদয়ে হৃদয়ে
জিয়াই আছে, জিয়াই ৰাখিছে মনুষ্যসকলে, তেওঁলোকৰ ত্যাগৰ জয়গান গাই আছে। সেইকাৰণে আমি এই খন্তেকীয়া জীৱনটোত আহি যিকেইদিন থাকোঁ সেইকেইদিন আনৰ কাৰণে যি কৰ্ম কৰোঁ, জগতৰ কল্যাণৰ কাৰণে যি কৰ্ম কৰোঁ, নিজৰ ত্যাগ কৰি এই জীৱনটো উৎসৰ্গা কৰোঁ, সেই জয়গান কিন্তু সদায় গাই থাকিব, আমিও মৰিও অমৰ। সেইকাৰণে এই পৃথিৱীলৈ আহিলোঁ, পৃথিৱীত আমি কি দি থৈ যাম একোতো নিব নোৱাৰোঁ, সেইকাৰণে দি থৈ যাব পাৰোঁ মাত্ৰ আমাৰ জীয়াই থকাকেইদিন আমি কি কৰ্ম কৰিলোঁ, সেইটোৱে হিচাপ হ'ব যমৰ নগৰত। তোমাক পৃথিৱীলৈ পঠিয়াইলোঁ জীৱশ্ৰেষ্ঠ মনুষ্য জনম, তুমি পৃথিৱীত গৈ কি কৰিলা, আনৰ কাৰণে কি কৰিলা, মোৰ কাৰণে কি কৰিলা, আৰু কি দি থৈ আহিলা, কি লৈ আহিলা, এইবিলাকহে বিচাৰ হয়। গতিকে সেইকাৰণে কৈছে আমি লগত একো লৈ যাব নোৱাৰোঁ। এই মৃত্যুৰ সময়ত কৈছে ভকতিহে মহাধন, সেইকাৰণে সেই ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুৰ একান্ত ভকত ভীষ্ময় কৈছিল, পাঁচ পাণ্ডৱক কৈছিল, তুহুনৰ সমান ভাগ্যৱন্ত নাই, ও তোরা সম ভাগ্যবন্ত ত্রিভুবনে নাই, ও যাহার লগত থাকে হরি সর্ব হেতু শুক কৰা শুনা যুধিষ্ঠিৰ, ও সমস্ত কাৰ্য মাত্ৰ ঈশ্বৰ বাটত হেরুয়ার দরে, সদায় ভগবন্ত ঈশ্বর কৃষ্ণই সত্মবেগ ধারণ করে সখারূপে পাণ্ডবর লগত আছে আৰু জগতত হাহাকার করে ফুড়ে তেওঁলোকে। সেইকাৰণে অন্তিম সময়ত হরশয্যাত পড়ে থাকুতে যেতিয়া ভীষ্মক কৃপা করিবৰ কাৰণে ঈশ্বরে পঞ্চ পঞ্চ পাণ্ডবক লৈ গলে, তেতিয়া কলে তোমালোকে কি কারণত দুঃখ করে আছা, সমস্ত শান্তি আনন্দ সুখ দুঃখ গতিমুক্তি কাল ভগবান ঈশ্বৰ অনন্ত, সকলো সেই একেজন ঈশ্বৰ তোমালোকৰ লগত আছে, আৰু তোমালোকে কিয় হাহাকাৰ কৰি থাকা, তোমালোকৰ দৰেতো পৃথিৱীৰ এই সংসাৰত কোনো ভাগ্যৱন্তই নাই, এইবুলি সেই গংগা পুত্ৰ ভীষ্মই পঞ্চ পাণ্ডৱক ক'লে, তোৰা সম ভাগ্যৱন্ত ত্ৰিভুৱনে নাই, যাহাৰ লগত থাকে হৰি সৰ্বদাই, তোমালোকৰ লগত সদায় আছে, আৰু কৈছে যাৰ কাৰণে দুখ কৰি আছা সেই দুখ সুখৰ কাৰণ এই দৈৱকী নন্দন, এইবুলি কৃষ্ণক আঙুলিৰে দেখুৱাই দিলে ভীষ্ম পিতাময়, তোমালোকে মিছাতে দুখ কৰি আছা, এই দুখৰ সমস্ত অন্তক এই ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভু, এইবুলি ঈশ্বৰক দেখুৱাই দিলে। তেওঁলোকে সখা বুলি ভাই বুলি ভাবিলে, নিজৰ এজন আত্মীয় বুলি ভাবিলে, কিন্তু ঈশ্বৰ বুলি চিনাকি নাপালে। সেইকাৰণে আমাৰ কৃষ্ণগুৰু প্ৰভুৰ লগতো আমি এটা সময়ত যেতিয়া শ্ৰমদান কৰিব যাওঁ তেতিয়া প্ৰভু পাবৰ কাৰণে আমি জয়ধ্বনি জয় কৃষ্ণগুৰু ধ্বনি দি থাকে, কৰ্মৰ মাজতে ভকতসকলে আমি দি থাকোঁ, আৰু সেই ধ্বনি শুনা পাই প্ৰভুৱে ৰৈ থাকিব নোৱাৰে, তেওঁ গুৰুগৃহৰ পৰা ভকতৰ সেই কৰ্মস্থলীত যায় দৰ্শন দিয়ে, আৰু দৰ্শন দিয়াৰ লগে লগে ভকতৰ সমস্ত ভাগৰ দুখ নাইকিয়া হৈ যায় আৰু দুগুণে তেওঁ শক্তিশালী হৈ ঈশ্বৰ কৰ্ম কৰিব পাৰে। কিন্তু সেইজন ঈশ্বৰক পায়ো আমি শুদ্ধভাৱে ভক্তি কৰিব নোৱাৰিলোঁ, কিন্তু আজি সেই হেৰুৱাৰ বেদনা আমি ৰন্ধে ৰন্ধে উপলব্ধি কৰিছোঁ। ঠিক তেনেকৈ
এই পঞ্চ পাণ্ডৱক ভীষ্মই ক'লে, তোমালোকে দুখ কৰি আছা, কিন্তু দুখৰ অন্তক এইজন দৈৱকী নন্দনে ক'লে, ও যাক বুলি আছা সখী দাদাৰু ভাই, কার নর হেতু ভৈলা অবতার, ও পাইলা সখী রূপে কিনু সৌভাগ্য ভকতর সঙ্গে থাকে প্রভু কৃপাময়ী, কলে যাক সখী দাদা ভাই ভাই বলে ভাবি আসা এইজনে কালরু কাল দৈবকী নন্দন, এইজনের ইচ্ছাতে সমস্ত হয়ে আছে, কোনেও একু করা নাই, প্রভুয়ে করাই আছে, নিজে কাল রূপে সকলোর হৃদয়ত প্রবেশ করি এইজনে দৈবকী নন্দনে সমস্ত করাই আছে, আর কার্য কারণের কারণে এই ধরার বুকুত অবতার ধারণ করিলে শ্রীকৃষ্ণ রূপে, আকো সেই অবতারতে তোমালোকে সখী রূপে পালা, ইমান তোমার সৌভাগ্য, আজি সৌভাগ্য হয়েও ভকতি নকরার কারণে তোমালোকে চিনি পোৱা নাই, আর তোমালোকে দুর্ভগিয়া, যাক পায়ও আজি হেরাইছা, এই বলে ভীষ্মই তেওঁলোকক কৈ আছে, আর কৈছে এইজনে মায়ারু মায়াবী কালরু আতি কাল, ইয়াক ভকতি অবিহনে কোনেও চিনিব নোৱাৰে বলে কৈছে, তোমালোকে ভকতি নকরার কারণে আজি চিনি পোৱা নাই, তেওঁর চরণত সমস্ত অর্পণ করে তেওঁকে যদি তোমালোকে ভক্তি করা সমস্তই পাই যাবা, এই বলে ভীষ্ম পিতাময় পঞ্চ পাণ্ডব জ্ঞান দিয়ার চলরে আমাক দিলে, আমি একু একুজন সেই পঞ্চ পাণ্ডবর লেখিয়া অজ্ঞানী, আজি ঈশ্বর কৃষ্ণগুরু পাইও আমি ভকতি করিব পৰা নাই, কারণ আমার অজ্ঞানতায় চানি ধরেছে, সেই কারণে অজ্ঞানতা বিনাশ করিবর কারণে আমার মামরবর গুছাবর কারণে নিত্য নৈমিত্তিক ভক্তি কর্মত বিশ্বাসে কৃষ্ণগুরু নাম একান্ত মনে জপ করিব লাগিব, আর আত্মা সেবা করিব লাগিব, যদি পড়ি পড়ি থাপনাত গৈ কৃষ্ণগুরু নাম লৈতেও ভক্তি করে থাকে কিন্তু বাহিরত আহি আত্মা সেবা নকরে প্রাণী সেবা নকরে তেতিয়া হলে সেইজনেরও ভক্তি নহয় বলে কৈছে, সমস্ত প্রাণীর মধ্য মোকেই দেখিব লাগিব, ময়ে সমস্ত হৃদয়ত আছে এই জ্ঞান আহিব লাগিব, তেতিয়াহে কৃষ্ণগুরু প্রভু ঈশ্বরে কৃপা করিব, আর এই জ্ঞানবিলাক এই মামরবিলাক গুছিব তেতিয়াহে কৃষ্ণগুরু নাম একান্ত মনে হৃদয়ত জপ করিব লাগিলে লাগে, সেই কারণে কৈছে অন্তিম সময়ত আমার সেইটোই বাঞ্ছা হব লাগে, আমি তো একু নিব নোৱাৰো কিন্তু বাঞ্ছা হব লাগে, এটা বাসনা সদায় থাকিব লাগে যাতে সেই বাসনাটো কোনো কালে আমার মনের পর আঁতরি না যায়, সেই বাসনাটা হয়েছে প্রভু অন্তিম সময়ত আমি যিমানে কর্ম নকৰো কিয় তোমার নাম
মুখত আনিবা প্ৰভু অন্তিম সময়ত। এইবুলি কৃষ্ণগুৰু প্ৰভু ওচৰত সদায় নিবেদন কৰিব লাগে, কাকুতি কৰিব লাগে। সেইকাৰণে ভীষ্মই কৈছে, কোনা ও কুনিও পাণ্ডৱ গণ, ও কোনা কুনিও পাণ্ডৱ গণ, কহু মহাজ্ঞান অ কেন মতে করে কৃপা জগত ঈশ্বর। সেই পাণ্ডব সকল শুনা, কেনেকৈ জগতৰ ঈশ্বৰে ভকতক কৃপা করে তোমালোকক আজি সত্য বাস্তব মোৰ প্ৰমাণ দিও। কৈছে ও পঞ্চদশ ছয় দিন ভয়লে কমার অ লৰিবে নো আৰু সজ্জা আশয়স কৈছে পঞ্চদশ ছয় দিন, 56 দিন হৈ গ'ল এই সৰসজ্জাত পৰি আছো, কিন্তু এই সৰসজ্জাত পৰি আছো মই অকণো লৰ চৰ কৰিব নোৱাৰোঁ, কলৈকো যাব নোৱাৰোঁ, কিন্তু মোৰ এটা বাসনা আছিল। সেই বাসনাৰ কাৰণে ভগৱন্ত ঈশ্বৰ স্বয়ং আহি ইয়াত উপস্থিত হ'ল। কি বাসনা? কৈছে ও কিন্তু এক ও পঞ্চদশ ছয় দিন ভয়লে কামাৰ লৰিবে নো আৰু সজ্জা আশয়স সজ্জাত আমিও পৰি আছোঁ প্ৰভু আইসকল। আমিও সংসাৰৰ একো একোজন ভীষ্ম, আমি মায়া সজ্জাত পৰি আছোঁ, আমিও লৰচৰ কৰিব নোৱাৰোঁ, একো কৰিব নোৱাৰোঁ যদি প্ৰভুৰ কৃপা নহয়। সেইকাৰণে ভীষ্মৰ লেখীয়া আমিও মায়া সজ্জাত পৰি আছোঁ, কিন্তু ভীষ্মৰ লেখীয়া আমাৰো মনত এটি বাসনা থাকিব লাগে। সেই বাসনাটো হৈছে কি? ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুক যাতে আমি মৃত্যুৰ সময়ত দৰ্শন পাওঁ। ও যদি ভাগ্যে পাহৰিছোঁ প্ৰভুসকল ক্ষমা কৰিব, যদি ভাগ্যবলত কৃষ্ণগুৰু প্ৰভু ঈশ্বৰক এবাৰ দৰ্শন পাওঁ তেনেহ'লে, কৈছে, ইচ্ছা কৰি প্ৰভুৰ আগত মই এই দেহ ত্যাগ কৰিম। আজি চোৱা, মই এই দেহ ত্যাগ কৰিব খোজাৰ লগে লগে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে আহি মোক দৰ্শন দিলে, আৰু মই আজি ইচ্ছা কৰি প্ৰভুৰ এই মূৰ্তি চাই চাই মই দেহ ত্যাগ কৰিম। সেইবুলি ভীষ্মই পঞ্চ পাণ্ডৱক ক'লে, আৰু আমাৰো সেইটোৱেই অন্তিম ইচ্ছা হ'ব লাগে। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰক এনেকৈ ভক্তি কৰিব লাগে, প্ৰভু অন্তিম সময়ত যাতে আমাক সেইটোৱেই কৃপা কৰা, তোমাৰ নাম যাতে স্মৰণ কৰাই দিয়া, আৰু সেই নাম লৈ লৈ যেন মই এই প্ৰাণ ত্যাগ কৰিব পাৰোঁ। এইবুলি ভীষ্মক মাধ্যম কৰি আমাক এই মহাজ্ঞান দিলে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে। ও জানে হি তত্ত্বই যিটো গুৰু কৃপাময়ী, কৃষ্ণ গুৰু জগততে জ্ঞাত, ধনু ধনে নপাৱই সাক্ষাতে মুকুতি, ও ধনু ধানু নলাগই খাই খাতে মোক
মুক্তি পাই, অ ভজিও তাহান শরণ, অ নিজে জাত নাত মরা কাক লাগি ভয় করা, কোনে কৰি বেক পৰিত্ৰাণ, অ আছে সবে সৎম কৰি এৰি যাইবে লৰ মাৰি, অ মুখ দুখ তপৰিবা তেতি কন, কৈছে এই তত্ত্ব জানি সকলোৱে গুৰু কৃপাময়ৰ চৰণত আশ্ৰয় লোৱা, কৃষ্ণগুৰু জগততে খ্যাত বুলি কৈছে, একো ধন ধান প্ৰভু ভগৱন্তক নালাগে, মুক্তি পাবৰ কাৰণে কেৱল কৃষ্ণগুৰু প্ৰভুক একান্ত মনে ভজনা কৰিব লাগে, তেওঁৰ চৰণত আশ্ৰয় ল'ব লাগে, তেতিয়া সমস্ত যাতনাৰ পৰা ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুৱে আমাক মুক্তি দিয়ে, পৰিত্ৰাণ কৰে বুলি কৈছে। সেইজন কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে সাকাৰূপ ধাৰণ কৰি সৎমভেদ ধাৰণ কৰি আছে, সেইজনক ভকতি কৰিলে কোনেও দুখত নপৰে। সেইকাৰণে আমাৰ এজন মৰিগাঁৱৰ ভকত আছিল, তেওঁ ল'ৰালি সময়তে কৃষ্ণগুৰু প্ৰভুৰ এই লীলা মহিমাৰ কথা শুনা পালে, জগতত যে প্ৰভু ভগৱন্ত ঈশ্বৰ স্বয়ং নাৰায়ণে কৃষ্ণগুৰু ৰূপে অৱতাৰ ধাৰণ কৰিছে, ভকতৰ মুখেৰে শুনিলে আৰু শুনা পাই সেইজন ভকত প্ৰভুৰ ওচৰলৈ আহিবৰ কাৰণে খুব ইচ্ছা হ'ল, কিন্তু আহিব নোৱাৰে। তেওঁ কি কৰে, গৰু চাৰিব যায়, আৰু গৰু চাৰি আহি তেওঁ স্কুলত যাব লাগে, স্কুলৰ পৰা আহি আকৌ গৰু চৰাব লাগে, হাতত পইচা নাথাকে, কেতিয়া প্ৰভুৰ ওচৰত যাব পাম, কেতিয়া নিব, পইচা যেন নাই। তেতিয়া ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুৱে তেওঁৰ মনত এটা জ্ঞান দিলে, কি কৰিলে, সদায় গৰু চৰাব যায় নহয়, গৰু চৰাব যাওঁতে সি কি কৰে, সেই ধাননিবিলাকত ধান দাই অনাৰ পিছত কিছুমান এৰি অহা ধানবিলাক সি বুটলি বুটলি আনে, এনেকৈ আজিকালি অলপ অলপকৈ বুটলি বুটলি আনোতে তাৰ এটা সময়ত ধান যেতিয়া মাৰিলে, মৰণা মাৰিলে সি, তেতিয়া 10 কেজি ধান ওলালে, 10 কেজি ধান বিক্ৰী কৰি সি 20 টকা পালে, 20 টকাৰেতো আশ্ৰম যাব নোৱাৰে, সি আকৌ এটা বুদ্ধি কৰিলে, কি কৰিলে, ঈশ্বৰে জ্ঞান দিলে, সি 20 টকাটোৰে হাঁহকণি বজাৰৰ পৰা কিনি আনিলে, হাঁহকণি বজাৰৰ পৰা কিনি আনি সি মুৰ্গীক উমনি দিলে, মুৰ্গী উমনি যেতিয়া ল'লে এটা সময়ত সেই হাঁহকণিৰ পৰা হাঁহ পোৱালি জাগিল, তেতিয়া ভাবিলে হাঁহ পোৱালি জাগিলে, তেতিয়া হাঁহকেইটা ইমান মৰমকৈ ডাঙৰ দীঘল কৰি এটা সময়ত সি বিক্ৰী কৰি 50 টকা পালে। তেতিয়া হৈ গ'ল, এই 50 টকাৰে মই আশ্ৰমলৈ যাব পাৰিম, তেতিয়া সি হ'লে কেতিয়া যাম কেতিয়া যাম, ঘৰত কৈছে মই কিন্তু আশ্ৰমত যাম দে, ঘৰত সদায় কণ্ডল, সদায় কাজিয়া কৰে মাক দেউতাকে, ঘৰত থাকিবলৈ মন নাই, বোলে মই কিন্তু কৃষ্ণগুৰু আশ্ৰমত যাম, তাতে মই শৰণ ল'ম, এইবুলি ক'লে, ঐ কৃষ্ণগুৰু আশ্ৰমত যদি যা, তাত যদি শৰণ ল আৰু ঘৰলৈ ঘূৰি নাহিবি, তাক ক'লে, এই নাহিলে নাহিম দে, এনেও ঘৰত শান্তি নাই, সদায় তহঁতে কাজিয়া লাগি থাকক, কিনো শান্তিত থাকিম, এইবুলি সি কৰিলে যাব ওলালে। কিন্তু প্ৰভু ঈশ্বৰ কৃষ্ণগুৰুৰ ইমান কৃপা, তাৰ প্ৰতি দয়া হ'ল, কি হ'ল, তেওঁৰ মানে এই দেউতাকৰ সেই মানে এই বিয়াই, সেই বিয়াইজনে আকৌ আমাৰ কৃষ্ণগুৰু ধৰ্মৰ একান্ত ভকত, সি ক'লে, অ বিয়াই, এই ল'ৰাটোক কিয় আশ্ৰমলৈ যাব মানা কৰিছ, দে প্ৰভু ঈশ্বৰ আমিওতো ভকত, আমিও শৰণ লৈছোঁ, তুমি এবাৰ যদি যোৱা নহয় তুমি ক'ত আহি পালা গমেই নাপাবা,
সেই বৈকুণ্ঠ জগতৰ ঈশ্বৰে কৃষ্ণগুৰু ৰূপে অৱতাৰ ধাৰণ কৰিছে। তাত গ'লে কিমান যে নিঃসন্তান, কিমান ৰোগী, কিমান দুখ যন্ত্ৰণা পোৱা, সংসাৰৰ যাতনা পোৱা মনুষ্যসকলে তাত গৈ কিমান শান্তি পাইছে, কিমান আনন্দ পাইছে, কিমান অপুত্ৰকে পুত্ৰ পাইছে, কিমান বেমাৰ আজাৰৰ পৰা প্ৰভুৱে নিৰাময় কৰি আজি শান্তি প্ৰদান কৰিছে গৃহ সংসাৰবোৰত। এবাৰ গ'লে তুমি সমস্তই পাহৰি যাবা এইবুলি যেতিয়া ক'লে, তেতিয়া ক'লে অ' হয় নেকি, দে তেনেহ'লে মই যাম দে এইবুলি যেতিয়া ক'লে সি মিছাকৈ কৈছিল, কিন্তু বিয়ায়েকে ভাবিলে সঁচাকৈ কৈছে। পিছদিনাখন আৰু বিডিং পত্ৰ লৈ বিয়ায়েকৰ ঘৰত উপস্থিত হ'ল। বিয়াই মই আহিলোঁ যোৱা আশ্ৰমলৈ যাওঁ ব'ল সেইবুলি যেতিয়া ক'লে, অ' মই এনেহে কৈছিলোঁ, এনে নহয় মই সঁচাই আহিলোঁ এইবুলি যেতিয়া ক'লে, তেতিয়া তেওঁলোকে সেই আশ্ৰমলৈ আহিল। আশ্ৰমত আহি তেওঁ যেতিয়া আশ্ৰম দৰ্শন পালে, ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুক দৰ্শন কৰিবৰ কাৰণে দীঘলীয়া শাৰী পাতি আছে ভকতে, তেতিয়া ভাবিলে মইতো সন্তানটোক আহিব দিয়া নাছিলোঁ, মইতো অহা দূৰৰ কথা, মোৰ নিজৰ পুত্ৰকো আহিব দিয়া নাছিলোঁ। গতিকে জগতৰ ঈশ্বৰ ইমানবিলাক ভকত আছে, নিশ্চয় এইজন ঈশ্বৰে, তেতিয়া সি ভয় কৰিছে, মইতো বাবাটোক আহিব দিয়া নাছিলোঁ, এই কথাটোতো প্ৰভুৱে জানিছে এইবুলি পিছৰ পৰা ভকতৰ শাৰীৰ পৰা সি কান্দি আছে। তেতিয়া ঈশ্বৰে জানিছে, ঐ মৰিগাঁৱৰ পৰা এই ভকত আহিছে, তাক অমুকক মাতা বুলি কচোন, প্ৰভুৱে এজন ভকতক পঠিয়াই দিলে। আৰু ভকতজন গৈ গৈ তেওঁক বিচাৰি পালে, কান্দি আছিলে, কৈছে আপোনাক প্ৰভুৱে মাতিছে, প্ৰভুৱে মাতিছে। সি গম পালে মইতো ল'ৰাটোক আহিবই নাছিলোঁ, প্ৰভুৱেতো গম পালে, সেইকাৰণে প্ৰভুৱে মোক মাতিছে এইবুলি যেতিয়া গ'লে সি কান্দি কান্দি দূৰৰ পৰা কপি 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 প্ৰভুৰ চৰণত পৰিলে, প্ৰভু মোৰ অপৰাধ ক্ষমা কৰা, মই সঁচাই অপৰাধী মহাপাপী, অঁ হ'ব যা, একো চিন্তা নকৰিবি, দে তুমি যি কৰিছা ভালে কৰিছা, আজিৰ পৰা ইয়াত শৰণ পক্ষী ঘৰত গৈ থাপনা পাতি মোৰ গুণানি কীৰ্তন কৰিবি। তেতিয়া ক'লে প্ৰভু আমাৰ গাঁৱতো ভকত নাই, গতিকে ভকত নহ'লে কেনেকৈ, সংগ নহ'লে কেনেকৈ থাকিম, এই ঈশ্বৰে কৃপা কৰিব যা এইবুলি প্ৰভুৱে তেওঁলোকক পঠিয়াই দিলে। আজি মৰিগাঁৱত কিজানি অসমৰ ভিতৰতে আটাইতকৈ বেছি ভকত মৰিগাঁৱতে আছে। এতিয়া দুটা চক্ৰ বনাই দিলে, মৰিগাঁও এটা আছিল 600 ঘৰ ভকত আছিলে, এতিয়া 300 ঘৰ 300 ঘৰ ভগাই দিলে নহয় জানো। এতিয়া প্ৰভু ঈশ্বৰে ৰামকৃষ্ণ পৰমানন্দ হিচাপে এটা চক্ৰ বনাই দিলে, গেৰুৱা চক্ৰটো আৰু মৰিগাঁও চক্ৰ। তাত সেইজন ভকত, একান্ত ভকত চা, তেওঁ জীৱনৰ পৰিক্ৰমা প্ৰভু ওচৰলৈ আহিবই, ধান বুটলি আনি ধান মাৰি বিক্ৰী কৰিলে, কণী আনি তেওঁ পোৱালি যোগাই বিক্ৰী কৰি আশ্ৰমত যাব, তথাপি প্ৰভু ওচৰলৈ যাবই। আমি সেইকাৰণে কৈছে, বহুত কোটি টকা থকা মানুহো মোৰ ওচৰত আহিব নোৱাৰে মই যদি কৃপা নকৰোঁ, দয়া নকৰোঁ, আৰু যাৰ একো নাই সিও কিন্তু আহিব নোৱাৰে। আমাৰ বাইদেউ ঘৰত এজন মানে অজয় বুলি এজন ভকত ল'ৰা আছিল, সি সদায় আমাৰ মাজু বাইদেউৱে থাপনাত সোমাই প্ৰভুৰ গুণানুকীৰ্তন কৰে, ভাগৱত পাঠ কৰে, শুনি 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 এনেকুৱা হৈ গ'ল, এইজন কৃষ্ণগুৰু প্ৰভুক কেতিয়া পাম, বাইদেউ মোক লৈ গ'ল না লৈ গ'ল না, কিন্তু তাক আনিবৰ কাৰণে বাইদেউৱে পইচা যোগাৰ কৰিবহে নোৱাৰেহে নোৱাৰে। এদিনাখন কি কৰিলে, বাইদেউক আৰু মই ৰৈ থাকিলে নহ'ব, তেওঁ নিজে খোজকাঢ়ি আশ্ৰমলৈ গ'ল, সুদূৰ সোণাপুৰৰ পৰা আশ্ৰমত খোজকাঢ়ি গ'ল সেইজন প্ৰভুক পাবৰ কাৰণে। সেইজন কিন্তু ব্ৰহ্মচৰ্য পালন কৰিছিল অজয় বুলি, এতিয়াও আছে এইজন ভকত, দে একান্ত প্ৰভুৰ ভকত, দে যাক প্ৰভুৱে দয়া কৰে এক টকা নোহোৱাকৈ সেইজনক লীলা কৰি প্ৰভুৱে লৈ যায়। যাৰ কোটি টকা আছে সেইজনেও কিন্তু ঈশ্বৰক পাব নোৱাৰে যদি প্ৰভুৰ দয়া নহয়। বিনে গুৰু কৃপাময় বিপদৰ বন্ধু নাই, সমস্ততে কৰে পৰিত্ৰাণ, কুতৰ্কিৰ বাক্য ধৰি মিছা অহংকাৰ কৰি অমিছা কষ্ট কোৱা
থাকি কারণ, কইছে বিনে গুরু কৃপাময়, কইছে বিপদৰ আৰু বন্ধ নাই কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ বাহিৰে, কৈছে সমস্ত জগতকে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰেহে পৰিত্ৰাণ কৰিব। সেইকাৰণে কুতুৰ্কী বাক্যবিলাক নধৰিবা, যিবিলাক নিন্দুক, যিসকল সমালোচক, তেওঁলোকৰ মিছা অহংকাৰত গুৰুৰ ওচৰত নাহে আৰু আনকো অহাৰ কাৰণে মানা কৰে, তেওঁলোকৰ কথা কি কাৰণত শুনি আছা, এইবুলি কৈছে। আজিৰ জগতত বহুত কিছুমান ছদ্মবেশ ধাৰণ কৰি, ভকতৰ বেগ ধাৰণ কৰি ঘূৰি ফুৰিছে, তেওঁলোকৰ কথা শুনিব দিয়া নাই। আমাৰ মাজতো প্ৰভু ঈশ্বৰ কৃষ্ণগুৰুৱে তেনেকুৱা সমালোচক কিছুমান আমাৰ ধৈৰ্য পৰীক্ষা কৰিবৰ কাৰণে প্ৰভুৱে চলনা কৰি পঠিয়াই দিছে। সেইসকলক কৈছে, ও ভকতৰ মেষ ধৰে মনতকো বুদ্ধি নেৰে আপোনাৰ মাহাত্ম কহ, বেভিচাৰ কৰ্ম কৰি ভজে মাত্ৰ দেৱ হৰি, সেইটো প্ৰভু মোক নতু পাই। ভকতৰ মাজত কিছুমান ছদ্মবেশ ভকত আহে বুলি কৈছে। ত্ৰিবস্ত্ৰ পিন্ধি ভকতৰ সমাজত আহি তেওঁ নিজৰ যগুণ বসানি থাকে, নিজে কেনেকৈ কথা বসানি আনৰ পৰা সন্মান আদায় কৰিব পাৰোঁ তাকেই চিন্তা কৰি ভকতৰ সমাজত আহে, আৰু ইয়াৰ পৰা গৈ তেওঁ নানা ব্যভিচাৰ কৰ্ম কৰে, আৰু কৰ্ম কৰি তেওঁ মানে কি ঈশ্বৰক ভকতি কৰা দেখুৱায়, সেইজন কেতিয়াও মুখ নাপায় বুলি কৈছে। আমাৰ জীৱনত তেনেকুৱা বহুত ভকত পালোঁ, দেখাৰ লগে লগে দৌৰি গৈ চৰণত ধৰে, কিন্তু আমি নথকাৰ পিছতে আমাৰ বিপৰিস্থিতিত থিয় হৈ তেওঁ আমাৰ সমালোচনা বিষ বাষ্প বিয়পায় ভকতৰ সমাজত। তেনেকুৱা ছদ্মভেগ ধাৰণ মানে ভকত বহুত আছে বুলি কৈছে। সেইবিলাক নিন্দুক আৰু কুতৰ্কীৰ কথা কেতিয়াও নুশুনিবা। তেওঁ নিজকে খুব জ্ঞানী বুলি, ভক্তি এনেকৈ কৰিব লাগে, তেনেকৈ কৰিব লাগে, তেনেকৈ কৰিব লাগে আমাক কয়। আচলতে ভকতি কাকো ক'ব নালাগে, ভকতি হৃদয়ৰ পৰা আহে বুলি কৈছে। কৈছে ভক্তি কৰিব, ভক্তি জ্ঞান কাকো দিব নালাগে, এনেকৈ ভক্তি কৰিব, আৰু সেইজন মানাটোও ভুল বুলি কৈছে। কিছুমানে কৈছে অজ্ঞানখিনিকে জ্ঞান বুলি এনেকৈ ভক্তি কৰিব দেই প্ৰভু, এনেকৈ মই প্ৰভু পালোঁ। সকলোৰে নিজৰ ভাৱনাৰ অনুসাৰে ভক্তি বেলেগ বেলেগ হয়। কৈছে ঈশ্বৰক যদি ভকতি কৰিব লাগে, প্ৰথমতে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰক একান্ত ভক্তি কৰক, নাম স্মৰণ কৰক, প্ৰভুৱে জ্ঞানৰূপে আহি নিজে প্ৰৱেশ কৰিব। সেইকাৰণে কাৰো কথা শুনি ভক্তি কৰিব নালাগে বুলি কৈছে। আনৰ কথা ভক্তি কৰিব যোৱাটো হৈছে আনৰ কান্ধত বন্দুক থৈ স্বীকাৰ কৰাৰ দৰে। সেইকাৰণে নিজৰ অন্তৰ যিটো উপলব্ধি হয় সেইটোৱে সত্য। সবৰীয়ে খাই পেলাই দিলে, সেইটো ঈশ্বৰে গ্ৰহণ কৰিলে। আজিৰ সমাজত আমি যদি প্ৰভুক খাই পেলাই দিওঁ, ইমান অভংগ ভকত, একো নাজানে, ইমান মূৰ্খ, প্ৰভুকনো খাই নিকলে দিয়েনে? কিন্তু সি নাজানে সবৰীৰ হৃদয়ত কি ভক্তিৰ জাগ্ৰত হৈছে, নহয় জানো? প্ৰভুৱে জগতত দেখুৱাই দিলে, সবৰীয়ে খাই পেলাই প্ৰভুক দিলে, প্ৰভুৱে সেইটো গ্ৰহণ কৰিলে, প্ৰেম ভক্তি প্ৰেমহে বিনিময় কৰিছে। কৈছে আমি যেতিয়া সৰু থাকোঁ তেতিয়া মায়ে আমাক কি কৰে, সৰু থাকিলে আমাক ভাতখিনি খান্দি দিয়ে, আঞ্জাৰ লগত খান্দি দিয়ে নহয়, মা খান্দি দি পেলাই মায়ে আগতে এগাল খাই চায়, এবাৰ খাই চায় জ্বলা আছেনে টেঙা আছে, শিশুটো কষ্ট পাব নেকি, এইবুলি এবাৰ মায়ে খাই চায়, তেতিয়া কয় অ' জ্বলা টেঙা নাই দে, শিশুটো কষ্ট নাপায়, তেতিয়া শিশুটো খুৱায়, আৰু শিশুটোৱে মাকৰ মুখৰ ফালে চাই চাই
সেই অন্নখিনি খায়। এই যে শিশু আৰু মাতৃ যে আমাৰ মানে চুৱাচুৱি হ'ল, চকুৰে যে দৰ্শন হ'ল, তেতিয়াই প্ৰেম বিনিময় হ'ল আমাৰ। এই মোৰ মা, মা শব্দটো প্ৰথম আহিল, এইটো প্ৰেম বিনিময় হ'ল। ঠিক তেনেকৈ ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুক যেতিয়া সবৰীয়ে ভক্তি কৰিছিল, অহাৰ লগে লগে সমস্ত পাহৰি গ'ল, এইজনে মোৰ সুন্দৰ, মোৰ জীৱনৰ সমস্ত সৰ্বস্ব এইজনে, ইয়াক পাবৰ কাৰণে মই গোটেই জীৱনটো ইয়াত আছোঁ, মই প্ৰভুক সমস্ত অৰ্পণ কৰিলোঁ। কাৰণে পাহৰি গ'ল, যিটো খাই টেঙা পায় প্ৰভুটো টেঙা পালে বেয়া পাব, মই বেয়া পাইছোঁ, কাৰণে খাই পেলাই টেঙা পোৱাটো পেলাই দিয়ে আৰু মিঠা পোৱাটো প্ৰভুক দিয়ে, প্ৰভুৱে সেইটো সুন্দৰকৈ খায়। এই মাতৃ হৃদয়খন তালৈ যাব লাগে। প্ৰভুক পাবৰ কাৰণে মাতৃয়ে যেনেকৈ শিশুটোক জ্বলা টেঙা কষ্ট পাব বুলি যিখন হৃদয়, সেই হৃদয়ৰ অনুভৱখিনি আমি প্ৰভুক পাবৰ কাৰণে তালৈ নিব লাগিব, সেই হৃদয়খন তেনেকুৱা এটা পৰ্যায়লৈ নিলেহে ঈশ্বৰক লাভ কৰিব পাৰিব আমি। গতিকে সেইকাৰণে আনৰ কথা শুনি আমি ভক্তি কৰিব যোৱাটো কেতিয়াও উচিত নহয় বুলি কৈছে। সেইকাৰণে ভক্তি কৰিব নিজা নিজকৈ প্ৰভু ঈশ্বৰে কৃষ্ণগুৰু নামটো দিছে, কৃষ্ণগুৰু নাম জপ কৰি থকা, বাকীখিনি সমস্ত ঈশ্বৰ কৃষ্ণগুৰুৱে কৰিব। ধ্ৰুৱ প্ৰহ্লাদ নাৰদক প্ৰভু ঈশ্বৰ গুৰুৰূপে নামটো দিলে, তাৰপিছততো একো কৰা নাই, না কিবা দ্ৰব্য দি ঈশ্বৰক সন্তুষ্ট কৰিছে নেকি, একো দ্ৰব্য দি সন্তুষ্ট কৰা নাই, মাত্ৰ গুৰুমুখে নাম দিছে, তাৰপিছত নাম জপ কৰি আছে, নাম জপতে সন্তুষ্ট ঈশ্বৰে আহি দৰ্শন দিছে, সেইকাৰণে একো প্ৰয়োজন নাই। যি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে আমাক কৃষ্ণগুৰু কৰ্ণপথে নাম দিলে, সেইটো নামটোৱে জপ কৰি থাকক, বাকীখিনি সমস্ত ঈশ্বৰে কৰিব, আপুনি মাত্ৰ অৰ্পণ কৰক। জ্ঞাতি বন্ধু অযত অহংকাৰ স্বয়ং একে তিলে হয়বে ক্ষয়, শিক্ষা দীক্ষা সবে ৰৈবে পৰি, জ্ঞাতি বন্ধু যত মান কেবে অকলে থাকিব মাত্ৰি। যেতিয়া অন্তিম কাল আহিব, তেতিয়া যিমানবিলাক জীৱনত অহংকাৰ গৰ্ব কৰিলোঁ সমস্তবিলাক পৰি ৰ'ব, আৰু তিলে তিলে মৃত্যুৰ ফালে আমি আগবাঢ়ি গৈ থাকিম। শিক্ষা দীক্ষা জ্ঞান অহংকাৰ গৰ্ব সকলোবিলাক পৰি ৰ'ব, আৰু জ্ঞাতি কুটুম্বই আহি এই বিননি কেতিয়াও কাণ নাপাতিব, অকলে হাহাকাৰ কৰি থাকিব লাগিব, কোনো এজনো ৰক্ষা কৰিব নোৱাৰিব, নিজে নিজক ৰক্ষা কৰিব লাগিব। সেইকাৰণে প্ৰভু ঈশ্বৰে কৈছে, নিজে যদি ৰক্ষা কৰিব বিচাৰা, নিজে নিজক ৰক্ষা কৰিব লাগিব, কেনেকৈ ৰক্ষা কৰিবা নিজে নিজক? সেইকাৰণে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে কৈছে, যদি তুমি নিজক ৰক্ষা কৰিবা কৰিব খোজা, তেনেহ'লে ভকতৰ সংগতকৈ মোৰ গুণানুকীৰ্তন কৰা, আৰু সেই গুণানুকীৰ্তন একান্ত মনে শ্ৰৱণ কীৰ্তন কৰা, আৰু একান্ত মনে শ্ৰৱণ কীৰ্তন কৰিলে ঈশ্বৰক চিনি পাবা আৰু নিজকো চিনি পাবা, তুমি কোন ঈশ্বৰ কোন। সেইকাৰণে শুকে পৰীক্ষিত কৈছে, সাত দিন সাত ৰাতি ভাগৱত শুনালোঁ, এই ভাগৱতৰ দ্বাৰাই তোমাক কি পৰিচয় কৰালোঁ জানা? অ ঈশ্বৰক চিনাইলো চি নাইলো আপোনাক, অ বাপ পৰীক্ষিত দৃহ কৰা, ভাগৱতৰ মাধ্যমেৰে তোমাক ঈশ্বৰক চিনাকি কৰি দিলোঁ, ঈশ্বৰ কোন। আৰু সেই ঈশ্বৰ যিজন অনন্ত কৌটি ব্ৰহ্মাণ্ড অনন্ত পুৰুষ, যাৰ অজজন্ম নাই,
সদায় তেওঁ মায়াৰ ঊৰ্ধত সেইজন অনন্ত পুৰুষক তোমাক চিনাকি কৰি দিলোঁ। তাৰে তুমি ক্ষুদ্ৰ অংশ কৃষ্ণগুৰু প্ৰভুৰ কৃপাত নৰতনু লাভ কৰিছা, আৰু সেই নৰতনুত কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে নিজে প্ৰৱেশ কৰি তোমাক চলাই আছে, আৰু তোমাৰ সংসাৰখনকো প্ৰভু ঈশ্বৰ কৃষ্ণগুৰুৱেই প্ৰদান কৰিছে ভোগ কৰিবৰ কাৰণে। আৰু ইয়াতে ভোগ কৰি মোহিত হৈ কৃষ্ণগুৰু প্ৰভু ঈশ্বৰক পাহৰি নাযাবা। তোমাৰ লক্ষ্য হৈছে য'ৰ পৰা আহিছা তলৈ যাব লাগিব, সেইটোহে লক্ষ্য। সেইজন ঈশ্বৰ পুৰুষক তোমাক চিনাকি কৰি দিলোঁ আৰু তোমাকো চিনাকি কৰি দিলোঁ। ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুৰ তুমি অংশ আত্মা বুলি কৈছে, ক্ষুদ্ৰ আত্মা। এইবুলি পৰীক্ষিতক ক'লে, আৰু পৰীক্ষিতক কোৱাৰ চলেৰে আমাক ক'লে, আমিও সেই একোজন পৰীক্ষিত, আৰু আমিও যে ভাগৱত শ্ৰৱণ কীৰ্তন কৰি আছোঁ ইয়াৰ দ্বাৰা আমি ঈশ্বৰক চিনি পাইছোঁ আৰু আমি নিজকো চিনি পাইছোঁ। আমি আচলতে কোন, ক'ৰ পৰা আহিছোঁ, কিয় আহিছোঁ, ক'লৈ যাম, কি কৰিব লাগিব, সমস্ত কৃষ্ণগুৰু প্ৰভুৰ কৃপাত আমি আজি সমস্ত জ্ঞাত ঈশ্বৰে আমাক সেই জ্ঞান প্ৰদান কৰিছে। আমি যে অংশ চিৰকাললৈ আমি ৰৈ নাথাকোঁ, এই সংসাৰখন অনিত্য অসাৰ, একমাত্ৰ কৃষ্ণগুৰু প্ৰভু ঈশ্বৰেহে সাৰ। এই কথাখিনি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে আমাক ভাগৱতৰ মাধ্যমেৰে প্ৰদান কৰিলে। ও সৰ্বকালে যাক পাই দীনবন্ধু কৃপাময়ী, কৃষ্ণ গুরু মূর প্রাণ ধন, অমিশা মুখ লজ্জায়েরি, মিশা মুখ লজ্জায়েরি ভার্যা পুত্র সঙ্গে করি গুরু পাওয়ে পক্ষী উপরণ। প্রকৃতি পুরুষ হইব একমতি, তেবেকি মিলিব জানা হরিত ভকতি। এইবুলি কৃষ্ণগুরু প্রভু ঈশ্বরে কৈছে, গৃহ সংসারৰ সকলোবিলাকে পুত্র ভার্যায় একেলগে কীর্তন ঘৰত সোমাই প্ৰভুৰ গুণানুকীৰ্তন কৰিব লাগিব, আৰু তেতিয়াহে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ ভকতি হ'ব, ঈশ্বৰে কৃপা কৰিব বুলি কৈছে। সেইকাৰণে একমতি হ'ব লাগে ঈশ্বৰৰ ভকতি কৰিব কাৰণে। কিন্তু কাৰোবাৰ ভাগ্যত তেনেকৈ থাকে, দুইজন পুৰুষ প্ৰকৃতিয়ে ভক্তি কৰে, আৰু কাৰোবাৰ ভাগ্যত কিন্তু তেনেকৈ নাথাকে। তেনেকৈ আজিৰ সংসাৰত কিন্তু প্ৰায় চক্ৰতে দেখা পাওঁ, পুৰুষসকলে সেই কিছুমান প্ৰভু ঈশ্বৰে য'ত নিষিদ্ধ কৰিছে, অজত খেলে যোৱা পাশা কৰে মদ্যপান, আৰু কৰে ৰাজা যত অগম্য গ আমাৰ চকুৰ আগত আমাৰ দৰে কিছুমান যুৱক, আমাৰ দৰে পুৰুষ কিছুমানে কৃষ্ণগুৰু প্ৰভুৰ ওচৰত শৰণ ল'লে, ভকতৰ সংগত গৈ গৈ এটা সময়ত তেওঁৰ যেন ভাগৰ লাগিল। কিমান আৰু ভকতৰ সংগত যাই থাকিম, ভকতৰ সংগত গ'লে যেন খাব পাম, এইবুলি ভাবি তেওঁলোকে কি কৰিলে, ভকতৰ সংগত নোযোৱা হ'ল, গুৰু ঈশ্বৰৰ ওচৰত আশ্ৰমলৈ নোযোৱা হ'ল। তেওঁলোকে আজিকালি কৰি বেলেগ অপকৰ্ম অপসংগত গৈ এই হৰিনাম পাহৰি গ'ল, আৰু তাতেই চল পালে সেই কলিয়ে, বেণ্ট বাই থকা কলিয়ে গ্ৰাস কৰিলে, আৰু গ্ৰাস কৰাৰ ফলত সদায় যোৱা পাশা মদ্যপান,
আৰু আজিকালি টিৰ বুলি এটা কিবা ওলাইছে, সেইবিলাক খেলি খেলি ঘৰৰ সৰ্বস্ব শেষ কৰি দিছে। আৰু শেষত গৈ কি কৰিছে, মাতৃগৰাকী আইগৰাকীয়ে সন্তানক পোহপাল দিব নোৱাৰি নিজৰ কোলাৰ শিশুক বিক্ৰী কৰিছে। আৰু দেখা পাওঁ পথৰ দাঁতিয়ে দাঁতিয়ে তেওঁলোকে কিছুমান জংঘলৰ শাক পাচলি আনি বিক্ৰী কৰি তাৰ দ্বাৰাও কিন্তু ঘৰখন সন্তানসকলক চলাব পৰা নাই। আৰু যাতে স্বামীয়ে ঘূৰি আহি ভকতৰ সংগত আহি আইগৰাকীয়ে কৈছে, প্ৰভু আমাক কৃপা কৰা, আমাক এটা যধ্বনি দিয়কচোন, আমাৰ প্ৰভুই দেখোন ভকতৰ সংগত নাহে আৰু অসৎ সংগত যায়, সি যাতে ঘূৰি আহে, প্ৰভুৱে যাতে কৃপা কৰে, আমাক আশীৰ্বাদ দিয়ক না, এইবুলি আইসকলে গৈ ভকতৰ সংগত কৃপা ভিক্ষা মাগে, যধ্বনি বিচাৰে। যিজন পুৰুষৰ লগত গোটেই জীৱন সমস্ত মা দেউতা কাকা দাদা ভাই ভনী সকলোৰেই সেই স্নেহৰ বান্ধোন ত্যাগ কৰি যিজনক সমস্ত অৰ্পণ কৰিলে, যাৰ লগত জীৱন বৰ্তিম বুলি সুখে দুখে সংসাৰ চলিম বুলি যাৰ হাতত ধৰিলে, সেইজনে তেওঁক বিশ্বাসঘাতক কৰিলে। সেইকাৰণে আইসকলৰ দুখ পাচিয়ে নধৰা হৈ গ'ল। আজিকালি দেখা পাওঁ সেই ভকতৰ সংগ ত্যাগ কৰাৰ ফলত পুৰুষসকলে এনেকৈ অপসংগ লোৱাৰ ফলত আইসকলৰ বহু দুখ যাতনাই ভৰি পৰিছে। সেইকাৰণে প্ৰভু আইসকল কৈছে, প্ৰভু ঈশ্বৰ কৃষ্ণগুৰুৱে কৈছে, প্ৰকৃতি পুৰুষ হৈব একমতি তেবেহি মিলিব জানা হৰিত ভকতি। পুৰুষ আৰু প্ৰকৃতি এক হ'ব লাগিব, তেতিয়াহে ঈশ্বৰে কৃপা কৰিব আৰু ভকতি কৰিলে সেইখন ঘৰলৈ সদায় সুখৰ বন্তি জ্বলিবই, আনন্দ থাকিবই, নহয় জানো? আজি প্ৰভু আইসকল সময় হৈছে, এইখিনিতে এটা শ্লোক আছে, এইখিনি গাই আজিৰ অধ্যায় আমি সামৰণি মাৰিম। আচলতে আমাৰ আজি ভুল হৈ গ'ল, এই কৰ্মৰ বান্ধোনত মায়া কৰ্ম কৰি থাকোঁতে বহুদিন আমি ভাগৱত চৰ্চা কৰা নাই, সেইটো কাৰণে আজি ভুল হৈ গৈছে, আপোনালোকে ক্ষমা কৰিব। এইখিনি এটা শ্লোকাই আজিৰ ভাগৱত সামৰি। জয় কৃষ্ণ। অনকৰিবা মনে ভয়, কোনো চিন্তা নাই নাই, কহিলো নাম মাত্ৰ লোৱা মোকে তৰিবা সংসাৰ সুখে, কৃষ্ণ গুৰু ভোকা বাৰম গুরু ভুকা বার প্রভাই সকল সমজনে কৃষ্ণগুরু সুখিব একেলগে। ও কৃষ্ণ Oh.
শ্রীমদ ভাগবত খার তাৎপর্য শুনা সর্ব জন কহে গুরু অসংখ্য তরু